নমস্কাৰ বন্ধু, এক নতুন পৰিকল্পনাৰে ৰং তুলিকাৰে সজাব বিচাৰিছো এজন কিংবদন্তী। শাৰীৰিক অক্ষমতাৰ গাত হাৰ মনাব নোৱাৰিলে যিজনে বিজ্ঞানক এক নতুন গতি দিলে সমগ্ৰ বিশ্বত, তেওঁকেই সজাব বিচাৰিছো দেৱালে দেৱালে ৰং তুলিকাৰে, নাম যাৰ ষ্টিফেন হকিং। বিজ্ঞানৰ জগতত তেওঁক নজনা কোনো নাই, তথাপি সাময়িক প্ৰেক্ষাপটত নতুন প্ৰজন্মক চিনাকি দিয়াৰ ক্ষুদ্ৰতম প্ৰয়াস কৰিছোঁ। তাৰ বাবে আমাৰ ভিডিঅ'টো শেষলৈকে চাব বুলি আশা ৰাখিছোঁ আৰু অনাগত সময়ত আমি কৰি যোৱা প্ৰত্যেকটো কামত আপোনালোকে সহায় জনাব বুলি আশা ৰাখিছোঁ। ধন্যবাদ। সন্ধান পাওঁ, সন্ধান পাওঁ।